পুলিচৰ ইণ্টাৰভিউ হ'ব জুলাইত শিক্ষকৰ ইণ্টাৰভিউ হ'ব জুলাইত চতুৰ্থ তৃতীয় বৰ্গৰ চাকৰি ইণ্টাৰভিউ হ'ব আগষ্ট ছেপ্টেম্বৰত আজিৰ পৰা যেতিয়া আঢ়ৈ বছৰ আগতে অসমত ইলেকশ্যন হৈছিলে তেতিয়া মই অসমৰ ৰাইজক কৈছিলোঁ যে যদি বিজেপি চৰকাৰ আহে আমি এক লাখ ল'ৰা ছোৱালীক চৰকাৰী চাকৰি দিম কোনেও মোক বিশ্বাস কৰা নাছিলে যে এক লাখ চাকৰি কৰ পৰা হ'ব আজি আপোনালোকে দেখিলে যে চাওঁতে চাওঁতে আমি এক লাখ চৰকাৰী চাকৰি দি শেষ কৰিলো এতিয়া আমি কি সিদ্ধান্ত লৈছো যে এক লাখ চাকৰি আগত দিলো এতিয়া আমি নতুনকৈ আৰু পঞ্চাছ হাজাৰ চৰকাৰী চাকৰি দিওঁ আজিকালি চাকৰি বুলি ক'লে দালালো নাথাকে পুলিচৰ ইণ্টাৰভিউ হ'ব জুলাইত শিক্ষকৰ ইণ্টাৰভিউ হ'ব জুলাইত চতুৰ্থ তৃতীয় বৰ্গৰ চাকৰি ইণ্টাৰভিউ হ'ব আগষ্ট ছেপ্টেম্বৰত অৰ্থাৎ এক লাখ চাকৰি শেষ কৰি এতিয়া আমি ডেৰ লাখ চাকৰি দিবৰ কাৰণে গৈ আছোঁ